নমস্কাৰ মই উৎপল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মন্তব্য যে দুর্নীতি করে কোনেও চাকরি দিব নোৱাৰে আৰু আনফালে দুর্নীতির অভিযোগত গ্রেপ্তার হৈছে ইজনের পাছত সিজন বিজেপি নেতা রমাকান্ত দেউরীর মন্তব্যর আধরি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মন্তব্য যে বিধায়ক এজনেও হাত দাঙি দিছে কোনো রাজনৈতিক ব্যক্তির রিকমেন্ডেশনত চাকরি দিব নোৱাৰি বুলি এয়া গৌরবের কথা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার বাবে বিধায়কগৰাকীৰ বক্তব্যই মোক অত্যন্ত অনুপ্ৰাণিত কৰিছে কাম কৰি যোৱাৰ সাহস দিছে কাৰণ বিধায়ক এজনে নিজে হাত দাঙি দিছে যে হিমন্ত বিশ্ব শর্মা চৰকাৰৰ দিনত দুৰ্নীতি কৰি চাকৰি পাব নোৱাৰি তাতকৈ মোৰ বাবে গৌৰৱৰ কথা কি থাকিব পাৰে গতিকে ইমান সত্য কথা এটা অসমৰ ৰাইজক স্পষ্টভাৱে কোৱাৰ কাৰণে মই ৰমাকান্ত দেউৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ আৰু এইটো একেবাৰে সত্য কথা যে আজিৰ দিনত বিধায়ক এজনেও চতুৰ্থ শ্ৰেণী চাকৰি এটা দিব নোৱাৰে মেৰিট নহলে অসমত চাকৰি নহয় নৰেন্দ্ৰ মোদী আৰু অমিত শাহ ডাঙৰীয়াই মোক দায়িত্ব দিছিল চাৰ্জ লোৱা দিনাখনে যে অসমত চাকৰিৰ লগত দুৰ্নীতি শব্দটো নোহোৱা হ'ব লাগিব যোৱা দুটা দিনত হোৱা ঘটনাৰাজিয়ে প্ৰমাণ কৰিছে যে আমাৰ দিনত চাকৰিত দুৰ্নীতি হোৱা নাছিল আৰু বিধায়কেও হাত দাঙি দিছে যে দুৰ্নীতি কৰি বা দুৰ্নীতি বুলি নকওঁ যে পলিটিকেল ৰিকমেণ্ডেশ্যনত চাকৰি নহয় ইলেকশ্যন হাৰিব পাৰোঁ জিকিব পাৰোঁ কিন্তু টেটৰ শিক্ষকৰ চাকৰিও মই নিকা কৰি থৈ আহিছিলোঁ আজি তৃতীয় চতুৰ্থ শ্ৰেণীৰ চাকৰিও নিকা কৰিব পাৰিলোঁ গতিকে মোৰ ৰাজনৈতিক জীৱনৰ এইবিলাক একো একোটা গৌৰৱৰ মুহূৰ্ত আৰু এই মুহূৰ্তবোৰ মই মৃত্যুৰ মুহূৰ্তলৈ গৌৰৱেৰে সোঁৱৰি থাকিম যে এনেকুৱা কাম এটা জাতিটোৰ কাৰণে মই কৰি থৈ আহিব পাৰিছোঁ কিন্তু অনুৰাগ আৰু ইন্দ্ৰাণীয়ে কোন ওপৰমহলক দিছিল 80 লাখ টকা এই ঘটনা হয়তো কেতিয়াও পোহৰলৈ নাহিলহেঁতেন যদিহে বিজেপি নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰে আত্মহত্যা নকৰিলেহেঁতেন বিজেপি নেতা অনুৰাগ চলিহা আৰু ইন্দ্ৰাণী তহবিলদাৰৰ গোটেই চাকৰিৰ নামত সংগ্ৰহ কৰা ব্যাগুম টকাৰ কেলেংকাৰী পোহৰলৈ হয়তো নাহিলহেঁতেন যদিহে ইন্দ্ৰাণী তহবিলদাৰৰ গোপন ফটো ভাইৰেল নহ'লহেঁতেন হয়তো চলিয়ে থাকিলহেঁতেন মুখ্যমন্ত্ৰীৰ দুৰ্নীতিমুক্ত অসমত চাকৰিৰ নামত বিজেপি নেতা নেত্ৰীৰ ধন সংগ্ৰহৰ অভিযান হয়তো গমেই নাপালেহেঁতেন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই বা হয়তো গম পায়ো মনে মনে থাকিলহেঁতেন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাই পোহৰলৈ আনিলে চাকৰিৰ নামত বিজেপি নেতা নেত্ৰীয়ে সংঘটিত কৰা কলা অধ্যায়ৰ কথা তাৰ পাছতে আৰক্ষীৰ জালত পৰিছে ইজনৰ পাছত সিজন বিজেপি নেতা বিজেপিৰ চাকৰিৰ বজাৰৰ দালাল অনুৰাগ চলিহা বৰ্তমান আৰক্ষীৰ জিম্মাত চাকৰিৰ নামত 4 লাখ টকালৈ সেই ধন উভতাই নিদিয়াৰ বাবে এগৰাকী প্ৰাৰ্থীয়ে চানমাৰী থানাত অনুৰাগ চলিহাৰ বিৰুদ্ধে ৰুজু কৰিছে এটা গোচৰ সেই গোচৰতে পুনৰ 7 দিনৰ বাবে আৰক্ষীৰ জিম্মাত লোৱা হৈছে অনুৰাগ চলিহাক আৰক্ষীৰ জেৰাত দালাল অনুৰাগ চলিহাই ব্যক্ত কৰিছে চাকৰিৰ নামত চলাই অহা বজাৰৰ কথা বাতৰি অনুসৰি অনুৰাগ চলিহাৰ মতে চৰকাৰী চাকৰি দিয়াৰ নামত তেওঁ প্ৰতিগৰাকী প্ৰাৰ্থীৰ পৰা সংগ্ৰহ কৰিছিল 3 লাখকৈ টকা টকা সংগ্ৰহৰ এই প্ৰক্ৰিয়াত জড়িত আছিল ইন্দ্ৰাণী তহবিলদাৰ ইন্দ্ৰাণী অনুৰাগক জনোৱা মতে এই 3 লাখ টকাৰ 2.5 লাখ টকাই দিব লাগিছিল কোনোবা ওপৰ মহলক 50,000 দুয়োজনৰ মাজত ভাগ বাতৰা হৈছিল সেই টকাৰে অনুৰাগে স্কৰ্পিঅ' আইফোন আদি ক্ৰয় কৰিছিল টকা সংগ্ৰহৰ এই প্ৰক্ৰিয়াত জড়িত আছিল বিজেপিৰ পৰা বহিষ্কৃত আন এগৰাকী নেত্ৰী তৃষ্ণা শৰ্মা সেয়ে তৃষ্ণা শৰ্মাকো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে এই টকা সংগ্ৰহৰ প্ৰক্ৰিয়াত অনুৰাগৰ সৈতে আৰক্ষীয়ে তদন্ত চলাইছে আন এগৰাকী বিজেপি নেতা অসীম চক্ৰৱৰ্তীৰ ওপৰতো ইয়াৰ মাজতে বুধবাৰৰ দিনটোত পাণবজাৰ মহিলা থানাৰ এটা আৰক্ষীৰ দল চানমাৰী থানাত উপস্থিত হৈ জেৰা কৰে বিতৰ্কিত বিজেপি নেতা দীপন ডেকাক দীপন ডেকাৰ স্বীকাৰোক্তিৰ ভিত্তিত আৰক্ষীয়ে ইন্দ্ৰাণী তহবিলদাৰ আৰু অনুৰাগ চলিহাৰ ফটো ভাইৰেল কৰা সন্দৰ্ভত জেৰা কৰিছে বিজেপিৰ কেইবাগৰাকী কাৰ্যকৰ্তাক আৰক্ষীৰ সমন পাই বুধবাৰে চানমাৰী থানাত উপস্থিত হয় বিজেপি নেতা মৃগাংক বৰ্মন মঙলবাৰৰ নিশা আৰক্ষীয়ে অভিযান চলাই গুৱাহাটীৰ বুন্দাত থকা অভিমন্য দাসৰ ঘৰত নলবাৰী দালাল অসীম চক্ৰৱৰ্তী আৰু ৰেখান্ত দাসৰ তথ্যৰ ভিত্তিতো তদন্ত অব্যাহত আছে আৰক্ষীৰ অসীম চক্ৰৱৰ্তীৰ নলবাৰীৰ ঘৰত চাকৰি প্ৰাৰ্থীৰ 42খন এডমিট কাৰ্ড আৰক্ষীয়ে লাভ কৰা বাতৰি প্ৰকাশ পাইছে অনুৰাগ চলিহাৰ ঘৰত উদ্ধাৰ হোৱা 50খন এডমিট কাৰ্ডৰ বিপৰীতে এই প্ৰাৰ্থীসকলৰো সন্ধান চলাইছে আৰক্ষীয়ে মুঠৰ ওপৰত চাকৰি নাৰী কেলেংকাৰীৰ অভিযোগত ইজনৰ পাছত সিজন গ্ৰেপ্তাৰ হৈছে বিজেপি নেতা নেত্ৰী অনুসন্ধান চলিছে ইজনৰ পাছত সিজন নেতা নেত্ৰীৰ ওপৰত প্ৰশ্ন হয় বিজেপি নেতা নেত্ৰীৰ বাবে এতিয়া ঠাই নোহোৱা হ'ব নেকি কাৰাগাৰত প্ৰশ্ন হয় তদন্তত ওলাবনে কোন ওপৰমহলে চাকৰিৰ নামত লৈছিল 2.5 লাখকৈ টকা